স্বর্গরি পলাল দেবগণ পূর্ণ হল মোর মনের কামনা দেবতা স্বর্গরে দেবতা শিরতি দেই দৈত্যরাজ নবশির দা দাদা আজি হন্তে স্বর্গ তুলিব দৈত্যর পতাকা দৈত্যর গর্ব করি বিজয়ের পতাকা উড়িষ্যা স্বর্গ আজি হন্তে বাতর ভিক্ষার খেই দেব পুরন্দ দাদা আত্রে আপনার আজ্ঞা মানিয়ে চলিব জগৎবাসী সেনাপতি আনন্দ করা উল্লাস স্বর্গর অপেশ্বরী শশী ব্রহ্মা মেনকা চিরদিন নবসের দাখ হই নব দেবতা চাইল দানবর বীরত্ব পরাক্রম কিবা দেবতা বাতে পথে ভিক্ষার চুরি লই ভিক্ষা খুঁজকই এই তপসীর বীরত্বর কথা তহতে নিশ্চয় চদেনি আজি নই ভাই বারতে ভঙ্গ করা হোক দেবগণ দেবরাজ দুর্দান্ত অসুৰৰ লগত যুদ্ধ কৰি পৰাজয় বৰণ কৰি হেৰুৱালো অমৰাৱতীৰ ৰাজসিংহাসন এতিয়া মাথো আমি পথৰ ভিক্ষাৰী হে প্ৰভু ভগৱান বিপদৰ সময়ত আমাক কোনে কৰিব সহায় দেবরাজ সূৰ্য এনেদৰে বেজাৰ কৰি কোনো লাভ নাই বলক কৰ্তা শিৱৰ ওচৰলৈ যাওঁ উপযুক্ত কথা কৈছা সূৰ্য এতিক্ষণে যাত্ৰা কৰোঁ আমি মহাদেৱৰ ওচৰলৈ বলক দেবরাজ দেব মিলি চলে কৈলা বনে মন দুখে দেব গনে কৰ মন দুখে দেব গনে কৰি গমন ও দেখা হজব লীলা ঈশ্বৰৰ
রাম হরি রাম হরি বুলা হরব জন রাম হরি রাম হরি বুলা হরব জন আমার প্রণাম গ্রহণ করক মহাদেব। উঠা দেবেন্দ্র কিয় দেখো আজি মলিন বিখারিত মন। প্রভু দুখৰ কথানো কিনো কম, যুদ্ধ জয় কৰি মথুৰাৰ ৰজা নমুচিয়ে কাঢ়ি ল'লে অমৰাৱতীৰ ৰাজসিংহাসন। কি কলা দেবেন্দ্র? হয় প্ৰভু। নমুচিয়ে কাঢ়ি ললে অমরাবতীপুর, ইমান সাহস তার। চিন্তা নকরিবা দেবগণ, প্ৰভু মুহূর্ততে গৈ মই নমুচির বন্ধ করিম ছেদন। বলক প্ৰভু। বলা দেবগণ। শশী শশী কোতে কত মোর শশী নদরি পুতলি কোতে কত রম্ভা মের কামুরি আনন্দর পেলতি দৈত্যৰাজ নাপালো বিচাৰি সিহঁত নুবুজিলো দেৱতাৰ মহিমা। তেন্তে পুনৰিবাৰ দেৱতাকে ধৰি আদি বন্দী কৰিব লাগিব অন্ধ কাৰাগাৰত। তেতিয়াহে নিষ্কণ্টক হ'ব ৰাজসিংহাসন। ৰাম নমুচি তোক হত্যা কৰি নিষ্কণ্টক কৰি বহিবই স্বৰ্গ। কোন খাই বহিছ তই স্বৰ্গ সিংহাসনত? হে প্ৰভু দেৱসুলপানী, আপুনিতো জানেই একেই বংশজাত আমি দেৱতা আৰু দানৱ। পিতৃৰ অধিকাৰে আমাৰ অধিকাৰ আছে স্বৰ্গ সিংহাসনত। কোন মূৰ্খ দৈত্য দিছো তোক মই এইটো উপদেশ? প্ৰভু গুচি যা নিজ ৰাজ্য। নাই নাই, কদাপিতো মই স্বৰ্গপুৰ নকৰো ত্যাগ। প্ৰয়োজন হলে তোমাৰ সমেলন কৰিম সোণপানী, তথাপিতো নেৰু মই স্বৰ্গৰ সিংহাসন। তোক হত্যা কৰি ল'ম আজি নমুচি বীৰগণ আক্ৰমণ কৰা। আহা সোণপানী। ও লাগি লহ মদ দেখা অতি ভয়ংকৰ। মদ দেখা অতি ভয়ংকৰ। মদ ভৰে বসুমতী কম্পে থৰা থৰ। মদ ভৰে বসুমতী কম্পে থৰা থৰ। চুকা অস্ত দুয়ো প্ৰহাৰ কৰিলা। ৰাম হৰি ৰাম হৰি সৰ্বজনে বোলা। আৰে ৰাম হৰি সৰ্বজনে বোলা।
বীর কনে আজি আমার হাততে পরাস্ত স্বয়ং হুলপদি হুলপদি এই নাকি ভক্তি তোমার আরে মুখ বধ করে নাম লব খুঁজিছিলা তুমি নমুচি হারি এই শক্তি লৈ ৰণ কৰিব আহা নমুচিৰ লগত পৰি থাকা হুলপাদি আহা আহা বিগত প্রাতভতে হর ধরি ব্যাস রহু জন গহি পাইলা গয়া হভা রভি তর রাম হরি রাম হরি বুলা নিরন্তর রাম হরি রাম হরি বুলা নিরন্তর শিকার বিচাৰি ফুৰাই মোৰ একমাত্ৰ কৰ্তব্য এখন অৰণ্যৰ পৰা আন এখন অৰণ্যত শিকাৰ বিচাৰি ফুৰিছোঁ এজোপা গছৰ পৰা আন এজোপা গছলৈ লক্ষ্য কৰিছোঁ নাই ক'তো নিমিলিল আজি মোৰ শিকাৰ নাই নহ'ব অন্য এখন বনলৈ যাত্ৰা কৰোঁ
মরা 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 রাম নাম মরা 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 রাম নাম শুনিছো কেৱল দিন বনে আবৃত্ত এই উই সাফলৰ মাজত এয়াই ৰত্নাকৰ কেৱল চকু জুৰি ওলাই আছে মৰা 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 রাম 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 বাছা ৰত্নাকৰ সৃষ্টিকৰ সৃষ্টিকৰ কৃপা কৰক মোক এই প্ৰাৰ্থনা তব চৰণ উঠা বাছা মায়াৰে আবৃত্ত আছিল তোমাৰ দেহ প্ৰভু ৰাম নাম লৈ তুমি হলা পুণ্যৱান তুমি ব্ৰহ্ম জ্ঞান লাভ কৰিলা আজিৰে পৰা তোমাৰ নাম হ'ব বাল্মীকি ঋষিৰ মধ্যে তুমি হবা ব্ৰহ্ম ঋষি হে প্ৰভু কিনো কৃপা কৰিলা মোক নাম হ'ব মোৰ বাল্মীকি পৰেৰে মনত পূৰ্বতে আছিলা তুমি দস্যু ৰত্নাকৰ হয় সৃষ্টিকৰ সকলোবোৰ মোৰ পৰিছে মনত এতিয়া শুনা প্ৰভু ৰাম নাম পদ চন্দে কৰিবা প্ৰকাশ দিব্য জ্ঞানে দিব্য দৃষ্টিৰে নাৰদৰ মুখে সময়ত সকলো জানিব পাৰিবা এতিয়াও মই যাওঁ আপোন কৰ্তব্য ভাল প্ৰভু হে প্ৰভু ৰাম জন্ম জন্মান্তৰে নাপাহৰো যেন মই তোমাৰ দুখানি চৰণ যাওঁ গংগা নদীত স্নান কৰি ধ্যান কৰোগৈ প্ৰভু শ্ৰী ৰামৰ নাম 이제 আনন্দৰ কথা স্বৰ্গৰ অধিপতি মই দৈত্যৰাজ নমুচি দেৱতা আক্ৰমণ কৰা নিৰস্ত হৈ আহিছো আজি দেৱতা নিৰস্ত হৈ আহিছে দেৱ সমাজ হয় দৈত্যৰাজ কোৱা দেৱেন্দ্ৰ কি অভিপ্ৰায় তোমাৰ শুনা দৈত্যৰাজ একে পিতৃৰ ঔৰসে জন্ম তুমি আৰু মই যদি আমি দুয়ো পক্ষে থাকো মিত্ৰভাৱে বৈৰীভাৱে জানো কোনোবাই ল'ব আমাক গতিকে এই মিত্ৰতাৰ প্ৰস্তাৱ লৈ আহিছো আজি তোমাৰ ওচৰলৈ দেৱতা আহিছে মিত্ৰভাৱে আজি দানৱৰে পাশে চতুৰ দেৱতাক বিশ্বাস কৰাৰ প্ৰাণ দিয়াকে এই কথা আপুনি ভালদৰে চিন্তা কৰি চাওক দৈত্যৰাজ তথাপিতো নিৰশ্ৰয়ক আশ্ৰয় দিয়াটো ৰজাৰ ধৰ্ম সেয়ে দেৱেন্দ্ৰকো মই বিমুক্ত কৰিম
আজি হন্তে হল তুমি মই দুয়ো ভাই ভাই আহা অতি আহা উত্তম ৰজা দৈত্যৰাজ। অতি উত্তম মই তোমালোকৰ প্ৰস্তাৱত দেৱগণ কৰা খবে জয়ধ্বনি মেদিনী কপাই জয় দেৱৰাজ ইন্দৰ জয় দৈত্যৰাজ নমুচি জয় মহামহাবীৰ গণৰ জয় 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 ধন্য ধন্য কালিলৈ ৰভাজনে যাত্ৰা কৰিবা নিজ ৰাজ্যলৈ দৈত্যৰাজ তেনেহ'লে আজিলৈ সভাই মানতেই ভংগ কৰা হ'ল। ভাল যে বেঞ্জ ব'লা দৈত্যৰাজ। হেতু চলে ব্যাধৰহু জন ব্যাধৰহু জন ও হাতে ধনু হৰলয়া হাতে ধনু হৰলয়া কৰিলাগ মন মন মতে পাইলা গয়া অৰণ্যৰ মাজে অৰণ্যৰ মাজে ও সামাজিক নৰে ডাকি উৰা হৰি হৰি উৰা হৰি হৰি মুকালিতেই এই অৰণ্যত প্ৰৱেশ কৰিলোঁ। ক'তো এটি পক্ষী দেখা নাপালোঁ। এইজোপা গছৰ পৰা সেইজোপা গছলৈ লক্ষ্য কৰিছোঁ, নাই, ক'তো এটা পক্ষী দেখা পোৱা নাই। হঠাৎ মোৰ বুকুখন কঁপিব ধৰিছে। পৰুৱাই যেন অৰণ্যৰ মাজৰ পৰা কৈ কানে কানে, সাৱধান, চিকাৰ নকৰিবি তই। নাই, নহ'ব। দেখিছোঁ সৌ গছৰ ডালত এহাল কপৌ আনন্দত বিভোৰ হৈ আছে। সিহঁত দুটাই হ'ব আজি মোৰ চিকাৰ। মূৰ্খ, এইয়া তই কি কাম কৰিলি? সামান্য পক্ষীক বধ কৰি কিয় তই কলংকিত হলি?
মুনিবৰ মহামূৰ্খমতিময় পক্ষীবধ কৰি অকাৰ্য কৰিলো সাধন মোক ক্ষমা কৰক মুনিবৰ মূৰ্খ সামান্য পক্ষীবধ কৰি তোৰ কি লাভ হ'ব সংগম কালত থকা পক্ষীক বধি তই চিৰদিনৰ কাৰণে কলংকিত হলি নহয় মুনিবৰ অজানিতে কৰিলো মোক ক্ষমা কৰক মুনিবৰ মোক ক্ষমা কৰক মুনিবৰ বুলি কাণ দিলে নহ'ব সামান্য পক্ষীক বধ কৰাৰ পৰিণাম হ'ব আজি অতিকে ভয়ংকৰ শুন মূৰ্খ দিছো মই তোক প্ৰচণ্ড সাপ এই মুহূৰ্ততে তই নৰক যন্ত্ৰণা ভৰি গৈ চলি গ'ল শৰীৰ মোৰ নোলাই মাত বিদায় হে প্ৰভু ৰাম জীৱন তৰণৰ হেতু তোমাৰ নাম মা দিছাদ তম সৰস্বতী সমত কৌৰৱ মিথুন নাটক কামধি মোহিত মিথুন নাটক কামধি মোহিত বাল্মীকি দেৱৰ্ষি বাল্মীকি তোমাৰ মুখে যি চাৰিপদ হৈ সেই শ্লোক নিগৰিত হৈছে সেই শ্লোক অতি বিষাদৰ শ্লোক তাতে আকৌ ৰামৰ কৰুণা কওক দেৱৰ্ষি কি আদেশ মই কৰিম পালন বাল্মীকি দেৱৰ্ষি তোমাৰ মুখে যি চাৰিপদ হৈ শ্লোক বিয়পিছে সেই শ্লোকে গম পোৱা যায় তোমাৰ জীৱনৰ নমুনা এতিয়া মই তোমাক শ্ৰীৰামৰ বংশাৱলী আৰু লীলা কাৰ্য বৰ্ণনা কৰিম তাৰোপৰি সপ্তকাণ্ড ৰামায়ণ কৰিবা ৰচনা তোমাৰ নাম চিৰদিন যশস্যা হৈ থাকিব এই ধৰাৰ মাজত এতিয়া বোলা সৰস্বতী নদীৰ তীৰত মই পুনৰ তোমাক ৰাম নাম কৰাম শ্ৰৱণ বলক দেৱৰ্ষি সহস্ৰ বছৰ পাৰ হৈ গ'ল দেৱতাৰ লগত থাকি নমুচিয়ে ভাবিছে দেৱতা হলো বুলি সাৱধান নমুচি জমৰূপী ইন্দ্ৰই সুযোগ বিচাৰি আছে পুৰন্দৰ অকলে কি ভাবিছে পুৰন্দৰ সখা সখা তোমাৰ বীৰত্বৰ কথা ভাবিছো বীৰত্বৰ কথা ভাবিছো সখা যিদিন ধৰি তোমাৰ সতে মিত্ৰতাৰে মই আবদ্ধ হৈছো অতি সুখেৰে বাস কৰিছো আমি দেৱতাসকল দেৱতা আছে কাৰ শকতি আছে আমাৰ সমে ৰণ কৰা এই নমুচি থকালৈকে ৰণৰ কথা তুমি একেবাৰেই চিন্তা নকৰিবা সখা সখা শুনি সুখী হলো তোমাৰ মন্তব্য আহা সখা সখা আজি তোমাক এই পথেৰেই গৈ দেখুৱাম অমৰাৱতীৰ নন্দন কানন বলে সখা আহা সখা
খখা খোকা সৌ যে ফুলৰ মাজত দেখিছা হৰিণা পোৱালি অ খোকা দেখিছানে খখা দেখিছো খোকা বৰ সুন্দৰ খোকা কোৱা খখা অ দেখিছো কি কি সুন্দৰ হৰিণ অ, পোৱালি চোৱা খখা দেখিছো খোকা সুবৰ্ণ সুযোগ আজি ক'ত, ক'ত? মিলিছে হাতত ক'ত গ'ল হৰিণ সুবৰ্ণ সুযোগ আজি মোৰ মিলিছে মহা? হাতত এই মুহূৰ্ততে শেষ কৰিম নমুচি হৰিণাৰ পোৱালি হ'ব তোৰ মৃত্যুৰ কাৰণ মুহূৰ্ততে শেষ কৰিম আজি মই মুহূৰ্ততে শেষ কৰিম আজি মই মৃত্যুতাৰ বন্ধু ৰক্ষা কৰা প্ৰভু ৰক্ষা কৰক প্ৰভু কি হ'ল দেবেন্দ্ৰ সৃষ্টিকৰ চল কৰি নমুচিৰ মুণ্ড মই কৰিলোঁ ছেদন এতিয়া নমুচিৰ কটা মুণ্ডই মোক খেদি আহিছে মোক ৰক্ষা কৰক সৃষ্টিকৰ ভয় নাই দেবেন্দ্ৰ প্ৰভু তুমি সোনকালে গৈ সৰস্বতী নদীত ডুব দিয়া সৰস্বতী নদীৰ পাৰতে তাৰ পতন হ'ব জীৱাইকা সৃষ্টিকৰ ক'ত খৰিবি ইন্দ্ৰ ক'ত খৰিবি ৰক্ষা কৰা ক্ৰোধ সম্বৰণ কৰা নমুচি তোমাৰ মৃত্যু সৰস্বতী নদীৰ তীৰত ব্ৰহ্মাৰ বলত ঘটিছে সেয়েহে আজিৰ পৰা এই তীৰ্থৰ নাম হ'ব নমুচি তীৰ্থ দেবেন্দ্ৰ সেইটো আমি নিজ কৰ্তব্যত সমগ্ৰ বলক দেৱৰী হে প্ৰভু নাৰায়ণ তোমাৰ আজ্ঞা পালি মই মোৰ কৰ্তব্যহে পালন কৰিছোঁ তোমাৰ নিৰ্দেশ মতে আজি দুষ্ট নমুচিৰ মুক্তিৰ পথ ৰচনা কৰিলোঁ যাওঁ মই এতিয়া নিজ কৰ্তব্যত সমগ্ৰ